এভরিওয়ান, আমি বজারলে যাব লৈছো। সেইফালে শোভা, মই, আম্মা, আমি তিনজনী যাম বজারলে। আৰু ভাবিলো ব্লগটো এতিয়া প্ৰেছ ষ্টাৰ্ট কৰি দিওঁ বুলি। হেল্ল' এভৰিওৱান, আসসালামু আলাইকুম, নমস্কাৰ আপোনালোক সকলোকে। মোৰ চেনেল সামিমছ ৱৰ্ল্ডৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল, আল্লাহ কৰাত মোৰো ভালেই। আৰু এতিয়া এটামান বাজিছে দিনৰ, আজি বতৰটো অলপ ভালে আছে, মানে অকণমান ডাৱৰীয়া নিচিনা হৈ আছে, সেইটো কাৰণে ঠিক আছে। সেইটো কাৰণে ভাবিলোঁ যে এতিয়াৰ পৰাই ব্লগটো কৰিবলৈ আৰম্ভ কৰিলোঁ, লগতে এতিয়াই বজাৰলৈ যাওঁ বুলি ভাবিলোঁ। আৰু আপোনালোকৰ ঈদৰ প্ৰিপেৰেশ্যন কেনেকুৱা চলিছে কমেণ্ট কৰি জনাব দেই। আৰু ঈদৰ কাৰণে, যিহেতু ঈদলৈ আৰু বেছি দিন নাইকিয়া, আজি হৈছে 27, আৰু এদিন আছে মাত্ৰ। আৰু সেইটো কাৰণে আমি যাবলৈ ওলাইছোঁ বজাৰলৈ, কেইটামান বস্তু ল'বলগীয়া আছে, তেন্তে ব'লক এতিয়া আমি যাবলৈ ওলাইছোঁ, লগতে আৰম্ভ কৰি দিলোঁ ব্লগটো, ব'লক। বজাৰলৈ আহি পালোঁ আৰু আমাৰ ঘৰৰ পৰা শ্বৰ্টকাট ৰাস্তা আছে বজাৰলৈ যোৱাৰ। মই মানে সেইটো ৰাস্তাত বেছিভাগ নাযাওঁ, মানে ব্ৰিজ পাৰ হৈ যাব লাগে। কেতিয়াবা আপোনালোকক দেখাম দেই, মোৰ মানে বহুত বেছি ভয় লাগে। আৰু এইবাৰ মানে আহিলোঁ আৰু ভয়ে ভয়ে। বজাৰলৈ আহি পাই গ'লোঁ আৰু মই আমাহঁতৰ পিছে পিছে গৈ আছোঁ এতিয়া। আমাৰ আৰু শোভা গৈ আছে, আৰু ব'লোঁ আপোনালোককো দেখাওঁ। এইফালে এতিয়া আম্মাই শোভাৰ কাৰণে কাপোৰ চাই আছে, শোভাক কৈছে কিবা এটা চাই ল'বলৈ কাৰণে, আৰু লগতে মোকো কৈ আছে কিবা এটা ল'বলৈ কাৰণে। তাকে মই ভাবিছোঁ কি লওঁ, আৰু লগতে আপোনালোকক নিশ্চয় দেখামে বাৰু কি লোৱা হ'ব। আৰু সেয়ে এতিয়া আমি বিচাৰি আছোঁ, আৰু দুটামান বস্তু ল'বলগীয়া আছে, তাকে এতিয়া বস্তুকেইটা লৈ মেলি ঘৰলৈ যাম আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাই আছোঁ। বজাৰ কৰা মেলা হৈ গ'ল আৰু এতিয়া পাৰ্লাৰত আহিছোঁ, থ্ৰেডিং কৰিবলৈ আছিলে, মই থ্ৰেডিং কৰি ল'লোঁ। আৰু এতিয়া আম্মাই হেয়াৰ কাট কৰি আছে, আম্মাও থ্ৰেডিং কৰিলে। আৰু চাবচোন, বহুত দিনৰ মূৰত যেতিয়া থ্ৰেডিং কৰোৱা হয় কিমান বেছি যে বিষ হয় ন, মানে কৰাই থাকিলে একো প্ৰব্লেম নাই, কিন্তু অলপ দিন গেপ থাকিলে মানে বহুত বেছি বিষ হয়। আৰু এইফালে এতিয়া আম্মাৰ হেয়াৰ কাট অলম'ষ্ট কমপ্লিট হৈয়ে গ'ল। এভৰিওৱান, অথনি বজাৰৰ পৰা আহি মেলি ব্লগিং কৰা নহ'লে মানে ইমান বেছি ভাগৰ লাগিলে ন, তাৰপিছত শুই গ'লোঁ। আৰু এতিয়া বেটীহঁতৰ ঘৰত আহিছোঁ, তাইৰ গাটো ভাল নাইকিয়া, সেইটো কাৰণে তাইক অলপ চাবলৈ কাৰণে আহিছোঁ। হয় নেকি, তুমি মোৰ লগত প্ৰেংক কৰিছা? আৰু চাওকচোন তাই যে একদম খোৱা বোৱা কৰা নাইকিয়া, এয়া চাওক। তাইক চাবলৈ কাৰণে আহিলোঁ আৰু শুনিছোঁ যে একেবাৰে খোৱা নাইকিয়া তাই। কেলে নাই খোৱা বাৰু তুমি কোৱাচোন? গৰম ছুটি মানে চামাৰ ভেকেশ্যন দিব যে সেইটোৱে গৈছে তাই। আৰু এতিয়া পুৰা বৰষুণ দি আছে, আৰু যিমানখিনি পাৰো দেখাই আছো আপোনালোকক, চাই থাকিব। আৰু তুমি ঈদৰ কাপোৰ ললা নাই, কৈ দিয়া। কেইযোৰ ড্ৰেছ ললা? চাৰিযোৰ ন, ফ'ৰ, সেইটোৱে কৈছো, ফ'ৰ। আৰু এইটো চেণ্ডেলো ললা ন, ড্ৰেছ কেইযোৰ পাৰিলে দেখাম দেই আপোনালোকক। এইফালে আমাৰ কাৰণে নাস্তা উলিয়াই থৈছে, নাস্তাত কি কি আছে ৰখক দেখাইছোঁ। আৰু বৰষুণটো এতিয়ালৈকে কমাই নাই। আৰু অথনি বজাৰৰ পৰা কি কি অনা হ'ল সেইখিনি আপোনালোকক দেখাম বাৰু দেই, ঘৰলৈ গৈ মেলি দেখাম ভাবিছিলোঁ দেখাম বুলি অথনি, কিন্তু ইমান বেছি ভাগৰ লাগিলে শুই গ'লোঁ যে সেইটো কাৰণে একো দেখুৱা নহ'লে। আৰু ভাবিছোঁ এতিয়া খাই লওঁ বুলি। ব্লগটো আকৌ নেক্সট ডে'ৰ পৰা কণ্টিনিউ কৰিছোঁ। সেইদিনাখন আছিলে ঈদৰ আগদিনাখন, আৰু ঈদৰ আগদিনাখন সকলোৱে গম পাইছেই চাগে কিমান যে কাম ওলাই ন। আৰু মানে চাবচোন একেবাৰে এণ্ড মোমেণ্টলৈকে কাম থাকে। আৰু এইফালে মই বনাই আছিলোঁ অৰিঅ' কেক, মই মানে পাহৰিয়ে গৈছিলোঁ। তাৰপিছত মোক শোভাই মনত পেলালে যে বৌ আপুনি ভিডিঅ' বনোৱা নাই নেকি, তাৰপিছত মোৰ মনত পৰিছে অঁ মইতো মানে কেক বনাই আছিলোঁ ন, তাকে আপোনালোকক অলপকৈ দেখালোঁ। আৰু লগতে আম্মাই বনাইছে, এয়া নিমকি বনাইছে, কাঠা নিমকি, আৰু লগতে কেকো বনাইছে, তাকে অলপ অলপকৈ দেখাইছোঁ। আৰু ইমান বেছি বিজি শ্বেডিউল হৈ যায় ন ঈদৰ আগদিনাখন, বহুত কিবাকিবি কাম কৰিবলগীয়া থাকে যে তাকে অলপ অলপকৈ দেখাই দিছোঁ আপোনালোকক। আৰু এই কেকটো বনাইছে আম্মাই, আৰু এইফালে মোৰ কেক হৈ গ'ল অৰিঅ' কেক, মই দুটা কেক বনালোঁ, আৰু আম্মাও এনেকৈ নৰ্মেল কেক দুটা বনালে।
এভরিওয়ান, গোটে দিনটোৰ ভিতৰত এতিয়া আপোনালোকক মই লগ পাইছো। এতিয়া ৰাতি 8টামান বাজিছে আৰু এতিয়া যাবলৈ ওলাইছো আমাৰ মেইন ঘৰলে। জানে আৰু ঈদ বুলি ক'লে কিমান বেছি কাম থাকে ন, সেইটো কাৰণে মানে তেনেকে মই ভিডিঅ' কৰিবই পৰা নাই, এতিয়া ইটো সিটো কামত ব্যস্ত হৈ আছিলো। আৰু আমাৰ অহা কাইলৈ ঈদ আছে আৰু ঈদটো এবাৰ ঈদত আমাৰ মানে মেইন ঘৰতে চেলিব্ৰেট কৰা হ'ব, গোটেইখিনি আমি তাতে থাকিম। আৰু আজি যাবলৈ ওলাইছো, ভাবিলো ব্লগটো আকৌ কণ্টিনিউ কৰি দিওঁ বুলি, একদম বেয়া নাপাব। মই ভালকৈ মানে একো দেখাব পৰা নাই এতিয়া, কাৰণ কামত বিজি থাকোঁ যে, কেমেৰাটো লোৱাই নহয়। আৰু ভাবিলোঁ এতিয়া আকৌ ব্লগিংটো কণ্টিনিউ কৰি দিওঁ বুলি, তেন্তে ব'লক। আৰু ভাবিছোঁ তাতে মই মেহেন্দি লগাই ল'ম নেকি। এইফালে এতিয়া আহি পালোঁ আমাৰ মেইন ঘৰত, খুৰীহঁতৰ ঘৰত আহিলোঁ। আৰু এইফালে বাচ্চা পাৰ্টি খেলি আছে, কোন কোন আছে দেখাই দিছে আপোনালোকে। এইফালে নেইনা আছে, ইয়াত নিখাত, নিখাত কি চাই আছা তুমি? চাৰাৰা ল'লা আৰু জুনেইদাটো মোক দেখালে ঈদৰ ড্ৰেছ। কালি চাৰাৰা পিন্ধিবা, কি কালাৰ? মেহেন্দি নলগোৱা? এইফালে এতিয়া নেইনাই মোক মেহেন্দি লগাই দিছে, আৰু ঈদ আছে যেতিয়া মেহেন্দিটোতো লগাবই লাগিব ন। আৰু বাকী খুৰীহঁতে কামত বিজি হৈ আছে আৰু মোক কৈছে যে তুমি ৰেষ্ট লোৱা, এতিয়া তুমি নতুন হৈ আছা ন, সেইটো কাৰণে একো কাম কৰিব নালাগে, তুমি মেহেন্দিয়ে লগোৱা। আৰু এইফালে মেহেন্দি লগাই আছোঁ আৰু এইখিনি জুনেইদে ভিডিঅ' কৰি দিছে। আৰু তেনেকৈ মোৰ সুবিধা হৈ যায়, তাত থাকিলেও একো প্ৰব্লেম নাই, মই বহুত ধুনীয়াকৈ কমফৰ্টেবলি গোটেইখিনি আপোনালোকক দেখাব পাৰোঁ। এইফালে চাৰাই আমাক ডান্স কৰি দেখাইছে, তাই মানে স্কুলত কিবা কম্পিটিশ্যন আছে তাতে মানে তাই ডান্স কৰিব, আৰু বহুত বেছি ফ'ৰ্চ কৰাৰ পিছত তাই ডান্সটো কৰিলে। আৰু আপোনালোকে ষ্টেপকেইটা চাই ডান্স কি গানত মানে তাই ডান্স কৰিছে গানটো ক'ব দেই, যদি কোনোবাই গম পাইছে গেছ কৰিব, ঠিক আছে? আৰু ডান্সটো কেনেকুৱা লাগিছে সেইটো কমেণ্ট কৰিব। যেতিয়া আমি মেইন ঘৰত একেলগ হওঁ গোটেইখিনিৰ মাজত বহুত বেছি ফূৰ্তি হয় আৰু বহুত বেছি ভাল লাগে। আৰু যিমানখিনি পাৰোঁ মই আপোনালোকৰ মাজতো সেইখিনি দেখাবলৈ কাৰণে চেষ্টা কৰোঁ। এইফালে নিখাতৰ মেহেন্দিখিনি চাওকচোন, নেইনাই লগাই দিছে, ইমান বেছি মৰম লাগিছে ন। আৰু নিখাত আমাৰ ফেমিলিৰ মানে চবতকৈ সৰু কাজিন হয়, ইমান বেছি কিউট হয় ন তাই। আৰু সেইফালে চাৰাকো লগাই দিছে নেইনাই মেহেন্দি, আৰু মোৰো অলমষ্ট মেহেন্দি লগোৱা কমপ্লিট হৈ গ'ল। মই অকল ফ্ৰণ্ট ছাইডতে লগাইছোঁ একেবাৰে চিম্পলকৈ, মই নেইনাক ক'লোঁ যে একেবাৰে মোক চিম্পলকৈ লগাই দিয়া, মই ভাবিছোঁ যে ঈদৰ পিছতে মই ভালকৈ লগাম বুলি। আৰু ডিজাইনটো কেনেকুৱা লাগিছে ক'ব দেই আপোনালোকে। এইফালে এতিয়া ডিনাৰ কৰিবলৈ কাৰণে বহিছোঁ, সেইটো টাইমত ৰাতি চাগে 11টামান বাজিছিলে নেকি, টাইমটো তাত থাকিলে একেবাৰে গম পোৱা নাযায়। আৰু ব্লগটো মই ইমানতে শেষ কৰিছোঁ, আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব বুলি। আৰু যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।